নমস্কাৰ সকলোকে আদৰণি জনাইছোঁ মোৰ আন এটা ব্লগলৈ আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এটা সুন্দৰ স্নেকছ আশা কৰোঁ আপোনালোকে ভাল পাব আৰু চাহৰ লগত খাবলৈ বহুতেই ধুনীয়া হয় এই ৰেচিপিটো সেয়ে আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ তেন্তে আহকচোন দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া মই লৈছোঁ আলু মোৰ হিচাপত আপোনালোকে আলুৰ পৰিমাণ বঢ়াব বা কমাবও পাৰে আৰু এইখিনি ভালদৰে ধুই পেলাই বাকলি গুচাই মই ৰেডি কৰি লৈছোঁ আৰু এইখিনি সমান চাইজত কুটি লৈছো আলুখিনি আৰু প্ৰেছাৰ কুকাৰত আৰু এই আলুখিনি মোৰ সিজাই লোৱা হৈ গৈছে আৰু এতিয়া মই ইয়াক প্ৰেছাৰ কুকাৰৰ পৰা টুকি ল'ম আৰু এতিয়া এইখিনি ভালদৰে মই ভাঙি দিছো যাতে কোনো ধৰণৰ গোটা নাথাকে আমি পিহনাৰ সহায়তো এইখিনি ভাঙিব পাৰোঁ বা গুৰি কৰিব পাৰোঁ আৰু এতিয়া কৰ্ণফ্ল মোৰ যিমানটো প্ৰয়োজন হয় সিমানটোৱে আলুৰ হিচাপ চাই পেলাই মই চাৰি পৰা পাঁচ চামুচমান এনেকৈ কৰ্ণফ্লি দি দিছো যদি পিছত দৰকাৰ হয় দিব লাগিব আৰু এইখিনি দিয়াৰ পাছত ইয়াত মই হিচাপ অনুযায়ী অকণমান নিমখ দি দিছো বহুত বেছি নহয় যিমানটো মোক প্ৰয়োজন হয় আৰু এতিয়া এইখিনি ভালকৈ মই মঠি ল'ম যাতে ধুনীয়া আটাৰ নিচিনা এটা দৌ ৰেডি হৈ যায় আৰু ভালদৰে মথা হৈ গৈছে পুৰা আটাৰ নিচিনাকে দৌটো মই বনাই লৈছো আৰু এতিয়া খুব বেলনা লৈছো বেলনাৰ সহায়তে ইয়াক মই ৰুটিৰ আকাৰত বেলি ল'ম এইদৰে মই হাতেৰে এনেকৈ বেলি পেলাই সমান কৰি লৈছো এটা পৰঠা বা ৰুটিৰ এটা চাইজত বহুত ডাঠো হ'ব নালাগিব বহুত পাতলাও হ'ব নালাগিব আৰু এনেকুৱা সৰু বাতি এটাৰ সহায়ত এনেকৈ মাজৰ পৰা কাটি পেলাই মই এনেকৈ উলিয়াই লৈছো থকা খিনি বেলনি নাযায় সেইখিনি আকৌ বনাব পৰা যাব আৰু এনেকৈ মই উলিয়াই লৈছো যদি আমাৰ ওচৰত এনেকুৱা বাতি নাথাকে তেতিয়া আমি সাপৰ টেমাৰ সাপৰো আমি ব্যৱহাৰ কৰি পেলাই এনেকৈ বনাব পাৰো আৰু এতিয়া আমি এনেকৈ ৰাখিব পাৰো কিন্তু মই অকণমান চকুত লাগিব কাৰণে এনেকে ল'ৰা ছোৱালীও খাব এনেকুৱা আইচক্ৰীমৰ মাৰি ঘৰতে যিহেতু আছিলে তাৰ পৰা দুটামু চকু বনাই দিম আৰু এতিয়া এখন চামুচৰ আগটোৱে সহায় এটা মই স্মাইল বনাই দিছোঁ যাতে দেখিবলৈ ধুনীয়া হয় আৰু ল'ৰা ছোৱালীয়ে যাতে খাবলৈও মন কৰিব আৰু যদি আপোনালোকে বেলেগ ডিজাইন দিব বিচাৰে দিব পাৰিব কোনো কথা নাই এইখিনিতে আপোনালোকলৈ এটা অনুৰোধ থাকিল যদি মোৰ

সৰু সৰু গোলা আছিলে সেই গোলাখিনি মই ইয়াত ভাজি যাম আৰু বৰ ধুনীয়া এটা মচমচীয়া হয় তেতিয়া পূৰা ভজা হৈ যাব আপোনালোকে নিজে বনাই চালেহে খাই গম পাব আৰু চাহৰ ক'ত খাবলৈ সঁচাকৈ বহুতেই সুন্দৰ হয় মই কম জুইত ভাজিছোঁ তেতিয়া সিজি যোৱাত সহজ হয় আৰু আমাৰ ইয়াত ভজা হৈ গৈছে আৰু গোটেইখিনি ভজা মই দেখুওৱা নাই আশা কৰোঁ আপোনালোকে আজি ভিডিঅ' মোৰ ভাল পাব আৰু ঘৰত এপাক বনাই চাব কেনেকুৱা হয় কমেণ্ট কৰি জনাব মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে থাকিল মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ পুনৰ নতুন ৰেচিপি লৈ আকৌ লগ পাম আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ